নমস্কাৰ মই শ্ৰীপৰশজ্যোতি দাস আজি মোবাইলতে হঠাৎ মই আমাৰ কলিয়াবৰ দাদাহঁতৰ নিউজ চেনেলতে আজি মই হঠাৎ পালোঁ নিউজটো চাই বৰ বহুত দুখ লাগিছে তথাপিও আমি কলিয়াবৰ হিচাপে আমি যিখিনি পাৰোঁ আৰু বহুতো হৃদয়মান ব্যক্তি আহি সহায় কৰিছে তথাপিও একেবাৰে ধৰি লওক নিজৰ সামৰ্থ্য অনুযায়ী কিবা এটা দিবলৈ পাই সুখ অনুভৱ কৰিছোঁ আৰু যদি আমাৰ কলিয়াবৰ কোনোবা যদি আৰু ওলাই আহি পেলাই তেওঁলোকক এতিয়াও সহায় কৰিবলৈ বিচাৰে তেওঁলোক আহিবলৈ অনুৰোধ জনাইছোঁ তেওঁলোকৰ সহায়খিনি আৰু এতিয়া তেওঁলোকে যিটো বিচাৰ বা ভাল পাইছে বা দিব বিচাৰিছে সেইখিনিতো মই ল'বই লাগিব কাৰণ ছোৱালী দুজনীকতো থ'বই লাগিব তেওঁলোকে যদি আৰু পঢ়া শুনাটোতো ৰাতি কৰিব নোৱাৰে বিজুলী হেৰিয়াৰ কাৰণে এতিয়া লাইনটো থাকিলেও তাৰ পঢ়িব পাৰিব নহ'লেতো ক'ত পঢ়িব পাৰিব পঢ়িবলৈতো এই দিনত পঢ়িলে পঢ়ে নহ'লে নপঢ়িলে গ'ল আৰু মই সেইখিনি বস্তু মানে কি কি দিছে মই সেইখিনি চোৱা নাই এনেই মানে বস্তুখিনি ধেৰ দেখিছোঁ কিন্তু বস্তুখিনি এতিয়া কি কি দিছে মই সেইটো চোৱাগৈ নাই বাৰু পিছত বাৰু গম পাম বাৰু কি আছে কি নাই মই এতিয়া তেওঁলোকৰ ৰাইজৰ লগত আছো কাৰণে মই এতিয়া চাবলৈ যাব পৰা নাইকিয়া পিছত বাৰু গম পাম বাৰু ধন্যবাদ দিছোঁ কাৰণ কেলৈ মোক যে তেওঁলোকে সহায় এটা দিছে সকলো মিলি পেলাই মইতো ৰাইজৰ এইটো অনু হেৰিটো মই বহুত ভাল পাইছোঁ সেইটো বুলি পেলাই তেওঁলোকৰ ওচৰত মই ধন্যবাদ দিছোঁ আৰু মোক সেৱাহে জনাইছোঁ আজি কুঠুৰী পঞ্চায়তৰ অন্তৰ্গত বাগৰি গাঁৱৰ এটি দৰিদ্ৰ পৰিয়ালৰ যি দুৰ্দশা সেই দুৰ্দশা আমাৰ কলিয়াবৰ যিসকল সাংবাদিক বন্ধুসকল আছে তেখেতসকলে এই আমাৰ বাগৰি গাঁৱৰ জনসমাজত আহি তেওঁলোকে প্ৰতিফলিত কৰিলে এই কণমানি দেৱশিশু দুটিৰ যি দুৰ্দশা কণমানি দেৱ শিশু দুটিৰ যি পিতৃ মাতৃহাৰা তেওঁলোকে এই পিতৃ মাতৃহাৰা সেই সন্তান দুটি তেওঁলোকৰ আইতাই আঁকোৱালি লৈ তেওঁলোকক ভৰণ পোষণ দি আছিলে বুলি আমি বাগৰিবাসী ৰাইজে জ্ঞাত হৈছিলোঁ আৰু সেই গতিকে আমি বাগৰিবাসীৰ তৰফৰ পৰা আমি এই সাংবাদিক বন্ধুসকলক নিমন্ত্ৰণ কৰিছিলোঁ আৰু তেখেতসকলে আহিছিল আৰু তেখেতসকলে সাংবাদিকৰ দ্বাৰা জনসমাজত প্ৰচাৰিত কৰিছিল আৰু সেই প্ৰচাৰিত হোৱাৰ পিছৰ পৰা এই দুখীয়া পৰিয়ালটিক বহু ব্যক্তি আহি পেলাই তেওঁলোকৰ সামৰ্থ অনুযায়ী এই দুখীয়া পৰিয়ালটিক আৰ্থিকেই হওক বস্তু বাহিনীৰে হওক তেওঁলোকে সহায় যথেষ্টখিনি আগবঢ়াইছে আমি আনন্দিত হৈছোঁ লগতে সাংবাদিক বন্ধুসকলেও এই দুখীয়া পৰিয়ালটিক যথেষ্টখিনি সহায় কৰিছে যিখিনি তেওঁলোকৰ সামৰ্থ অনুযায়ী টকা পইচাও দিছে খাদ্য বস্তু দিছে লগতে আমাৰ ব্যৱসায়িক বিশিষ্ট ব্যৱসায়ী আমাৰ কুঠুৰীৰেই এজন সুযোগ্য সন্ধান আটাউৰ ৰহমান তেখেতেও এই ঘৰটো যিখিনি যাৱতীয় খৰচ বনাবলৈ তেখেতে দিম বুলি প্ৰতিশ্ৰুতি দিছে আৰু ইতিমধ্যে তেওঁ যি এই ঘৰ মেৰামতি কৰিবৰ বাবে যিখিনি সামগ্ৰী লাগে সেইখিনি সামগ্ৰী দিয়াৰ যিবিলাক দোকানী আছে তেওঁলোকৰ লগত বাৰ্তাল বাৰ্তা আলোচনা কৰিছে আৰু তেওঁ আমি ইতিমধ্যে গম পাইছোঁ তেওঁ যথেষ্টখিনি টকা পইচা দিও এই পৰিয়ালটিক সহায় কৰিছে গতিকে এই বাগৰিবাসী ৰাইজৰ ফালৰ পৰা মই এই সাংবাদিক বন্ধু লগতে এই বিশিষ্ট ব্যৱসায়ী লগতে কলিয়াবৰীয়া যিখিনি ৰাইজ আহি পেলাই আমাক এই দুখীয়া পৰিয়ালটিক যথেষ্টখিনি সহায় সহযোগ কৰিছে আমি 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 আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন করেছো